আজি কৃষ্ণ জন্মাষ্টমী, কৃষ্ণ বন্দনাৰে মুখৰিত ৰাজ্যৰ চৌদিক। ৰাজ্যৰ চুকে কোণে পালিত হল ভাৰতীয় সংস্কৃতিৰ আৰাধ্য পুৰুষ কৃষ্ণৰ জন্মোৎসৱ। পবিত্ৰ এই ভাদ মাহৰ অষ্টমী তিথিত কংসৰ কাৰাগাৰত বসুদেৱৰ ঔৰসত দৈৱকীৰ গৰ্ভত জন্ম লাভ কৰিছিল ভগৱান শ্ৰীকৃষ্ণই। দুষ্টক দমন কৰি শান্তক পালনৰ মন্ত্ৰৰে শ্ৰীকৃষ্ণৰ অৱতাৰী জন্ম লাভ আছিল চিৰকালৰ এন্ধাৰ বিনাশী শক্তিৰ জয়ৰ বাৰ্তা। অপশক্তিৰ বিৰুদ্ধে এক জাগৰণ অনাৰ মহৎ উদ্দেশ্যেৰে দেশৰ লগতে ৰাজ্যৰো ভিন ভিন সত্ৰ, নামঘৰ, মঠ মন্দিৰত জন্মাষ্টমী পালন হয়। এই উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীৰ ইস্কন মন্দিৰতো পুৱাৰে পৰা অগণন ভক্তৰ ভিৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তৰ সোঁতত ভিৰ দি বাট নোপোৱা পৰিৱেশ ইস্কন মন্দিৰত। পুৱা আৰতি, নাম কীৰ্তনেৰে আৰম্ভ হোৱা কাৰ্যসূচীত প্ৰদৰ্শিত হয় এখনি নাট, য'ত দেখুওৱা হয় কৃষ্ণৰ জন্ম মহত্ব। এয়া যোৰহাটৰ মহিমামণ্ডিত নৃসিংহ মহাপ্ৰভু খ্যাত মইনাপৰীয়া নামঘৰৰ দৃশ্য। পুৱাৰে পৰা মহিমামণ্ডিত মইনাপৰীয়া নামঘৰৰ চৌপাশে ধ্বনিত হয় খোল তাল জবা শংখৰ শব্দ। শ্ৰীকৃষ্ণৰ পবিত্ৰ জন্মোৎসৱৰ লগত সংগতি ৰাখি নগাঁও শ্ৰী শ্ৰী কৰচং সত্ৰৰ কলীয়া গোঁসাই থানত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজিত হয় থানখনৰ 409 সংখ্যক জন্মাষ্টমী। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে নাম কীৰ্তনেৰে মুখৰিত হয় দৰং জিলাৰ ঐতিহাসিক শ্ৰী শ্ৰী শিয়ালা বৈষ্ণৱ দেওমৰ্ণৈ সত্ৰ। বাক্সা জিলাৰ টুমুনি চাহ বাগিচাটো উলহ মালহেৰে উদযাপন কৰা হয় ভগৱান শ্ৰীকৃষ্ণৰ জন্মাষ্টমী। টুমুনি চাহ বাগিচাত থকা শ্ৰী শ্ৰী ৰাধা গোবিন্দ মন্দিৰ পৰিচালনা সমিতিৰ উদ্যোগত আজি টুমুনি অঞ্চলত এক ধৰ্মীয় সমদল উলিয়াই হৰি নামৰ ধ্বনিৰে আকাশ বতাহ মুখৰিত কৰি তোলে। নলবাৰীৰ উত্তৰ পূৰ্বাঞ্চল প্ৰসিদ্ধ কৃষ্ণপীঠ পবিত্ৰ শ্ৰী শ্ৰী হৰি মন্দিৰত মন্ত্ৰী জয়ন্ত মন্ন বৰুৱাই পতাকা উত্তোলন কৰি শুভাৰম্ভ কৰে ধৰ্মীয় সাংস্কৃতিক শোভাযাত্ৰা। উত্তৰ গুৱাহাটীৰ শিলাগ্ৰন্থ হৰে কৃষ্ণ মন্দিৰৰ জন্মাষ্টমী উৎসৱৰ লগত সংগতি ৰাখি আয়োজন হল বিবিধ কাৰ্যসূচী। ৰাজ্যৰ অন্যতম মন্দিৰ দৌলগোবিন্দ মন্দিৰতো তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে জন্মাষ্টমী উৎসৱ। দুদিনীয়া কাৰ্যসূচীৰে বাংগালোৰৰ নামঘৰতো উলহ মালহেৰে পালন কৰা হয় শ্ৰীকৃষ্ণৰ জন্মাষ্টমী। প্ৰতি বৰ্ষৰ দৰে এইবাৰো শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক সমাজ বাংগালোৰ নামঘৰত দুদিনীয়া কাৰ্যসূচীৰে উলহ মালহেৰে উদযাপন কৰা হয় শ্ৰীকৃষ্ণৰ জন্মাষ্টমী। কাৰ্যসূচীৰ প্ৰথম দিনটোত 5 শতাধিক লোকৰ উপস্থিতিত নাম প্ৰসংগ, কীৰ্তন পাঠ, দিহানাম আদিৰ লগতে সম্পন্ন হয় বিবিধ সাংস্কৃতিক কাৰ্যসূচী। ধেমাজিতো 2000 শিশু কৃষ্ণ নৃত্যৰে শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উৎসৱ পালন কৰা হয়। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।